বাইপাস এলাকায় জব্দ করা হয়েছে একশো কোটি টাকার মাদক চার পাচারকারীকেও আটক করেছে আসাম পুলিশের আইজিপি পার্থসারথী মহন্ত এবং করিমগঞ্জ পুলিশ সুপার পার্থপ্রতিম দাস একটি বারো চাকার ট্রাকের এন এল বক্সের কাছে একটি গোপন চেম্বার থেকে তিন লক্ষ পঞ্চাশ হাজার ইয়াবা ট্যাবলেট উদ্ধার করেছেন তাদের কাছ থেকে এক কেজি তিনশো গ্রাম সন্দেহভাজন হেরোইনও উদ্ধার করা হয়েছে গ্রেপ্তারকৃতরা হলেন নাইমুল হক ট্রাকের মালিক ফুজাইল আহমেদ আতিকুর রহমান চালক ও জগজিৎ দেববর্মা সহচালক গ্রেপ্তার তিনজনের বাড়ি নিলাম বাজারে আর একজন ত্রিপুরার পুলিশের সন্দেহ মিজোরাম থেকে মাদক আনা হয়েছিল গ্রেপ্তারকৃত নাইমুল হকের ছেলে মাদক মামলায় ইতিমধ্যে করিমগঞ্জ কারাগারে রয়েছে বলে জানান আসাম পুলিশের আইজিপি পার্থসারথী মহন্ত এইবাৰ এইটো একদম সম্পূৰ্ণ নতুন পেকেট এইটোত পৰিছে কি গিয়েৰ বক্সটো জেনেৰেলি এটা আমাৰ ধাৰণা হয় যে গিয়েৰ বক্সটো যে গিয়েৰডালটো চেঞ্জ কৰিব লাগিব গতিকে গিয়েৰ বক্সৰ তলত কি বস্তু থাকিব সেইকাৰণে গিয়েৰ বক্সৰ তলতে বস্তুখিনি ভৰাই লৈ আহিছে এই বস্তুখিনি আহিছিলে আমাৰ অসমৰ এখন নেবাৰিং ষ্টেটৰ পৰা যিখিনি যিটো সদায় হয় সাধাৰণতে যিটো আমাৰ মেইনলেণ্ডলৈ যায় তাৰপৰা য'ত বস্তুৰ দাম আটাইতকৈ বেছি এইবিলাকত এটা এটা টেবলেট দাম তিনি হাজাৰ টকাকৈ বিক্ৰী হয় সেই ঠাইখিনিলৈ গ'ল পেণ্ট যিখিনি উন্নত চহৰ আছে এইখিনি লৈ গ'ল পেণ্ট আৰু ইয়াত আজি ইয়াত চাৰে তিনি লাখ টেবলেট ধৰা হৈছে আৰু অলপমান হ'ব আৰু চাৰে তিনি লাখ টেবলেট ধৰা হৈছে আৰু লগতে হিৰোইন ধৰা হৈছে হিৰইনখিনি প্ৰায় এক কেজি তিনিশ গ্ৰাম হিৰ'ইন ধৰা হৈছে সেই গোটেইখিনিৰ বজাৰ মূল্য হ'ব য'ত এইখিনি ফাইনেলি বিক্ৰী হ'লহেঁতেন তাত এইখিনিৰ বজাৰ মূল্য হ'ব প্ৰায় এশ পোন্ধৰ কোটি টকা চাৰিটা মানুহ এৰেষ্ট কৰা হৈছে সেই ট্ৰাকখন যাৰ নামত আছে সেই তাৰ নাম হবীব ড্ৰাগছৰ কেছতে সেই হবিীব নামৰ নামটো অলৰেডি কৰিমগঞ্জৰ জেলত আছে তেওঁ হবিবৰ নামত এই ট্ৰাকখন আছে হবিবৰ বাপেক হ'ল নৈমুল নৈমুলক ধৰা হৈছে নৈমুলে এই ট্ৰাকখন পাৰ কৰাইছিলে নৈমূলৰ আছিলে এখন ল'ৰা আছিলে সেই সেই মানুহটো ধৰা হৈছে লগতে আতিফুৰ ৰহমান আৰু এটা মানুহ আছে আমাৰ আন এখন ওচৰ চুবুৰীয়া ৰাজ্যৰ জগজিত দেৱ দেৱবাৰ্মা বুলি সেই চাৰিটা মানুহক এইটো ধৰা হৈছে এতিয়া আৰু এই বস্তুখিনি এই এই ড্ৰাগছখিনি চিজ কৰা হৈছে চাৰে তিনি লাখ ৰিয়াবা টেবলেট এক কেজি তিনিশ গ্ৰাম হেৰইন চাৰিটা মানুহ এৰেষ্ট হৈছে আৰু এখন ট্ৰাক চিজ কৰা হৈছে